ককাই চাওঁতে চাওঁতে শদিয়াখন দেখোন বহু পৰিৱৰ্তন কটা যে ঘাট প্ৰতিঘাটৰে মাজেৰে জীয়াইছিল শদিয়াৰ জনগণ এককালি পানীৰে এগাটো বোকাৰে খোজ কাঢ়িছিল কোনোবাই বহুত দূৰ এবোজা কাণত লৈ কেঁচা ঘামৰ পানীত টোপালে টোপালে বৈ গৈছিল কাৰোবাৰ ইফালে মেঘৰ গাজনি বলিয়া বতাহৰ প্ৰকাণ্ড শব্দই কঁপাই তুলিছিল নিৰীহ ভঙা জুপুৰিত আশ্ৰয় লৈ থকা বৃদ্ধ বনিতাৰ বুকুত ভয়াৱহ শব্দ ইফালে ৰুদ্ধ মেঘৰ গাজনি সকলোৰে এটাই চিন্তা দুচিতি কামেৰে জাতিবাহৰ টঙালি বন্ধা ঘাইঘৰৰ মূৰস্থ উৰুৱাই নিব নেকি ভগৱান আমাৰ ভগা জুপুৰিটো উৰুৱাই নিনিবা আমাৰ আয়ে বৰ দুখ পাব ককাই কি যে আচৰিত কিমান যে পৰিৱৰ্তন চৰকাৰৰ বিভিন্ন আঁচনি যোগেদি দেখোন গাঁৱৰ ঘৰবোৰ পকি উঠিল দুখীয়া ৰাইজৰ দুখৰ চকু পানী মুচি দিয়ে কোন বাৰু সেইজন ৰজাঘৰীয়া মহান যোদ্ধা মানুহে মানুহৰ বাবে সংগ্ৰাম কৰি শদিয়াৰ আচল ছবি জিলিকাই তুলিলে বোলো সেইজনে হৈছে বলিন চেতিয়া তেওঁৰ গাত নাই ভাগৰ তেওঁৰ চকুত নাই টোপনি নাই অহংকাৰ নাই কোনো ঘৃণা ভাৱ মিচিং আহোম দেউৰী কছাৰী নেপালী বড়ো সকলো জাতি ধৰ্মকে সমান চকুৱে সাৱটি লোৱা আমাৰ ৰজাঘৰীয়া যোদ্ধাজন বৰ হৃদয়ৱান শদিয়াৰ কাষতে লাগি থকা অৰুণাচলৰ মুক্ত আকাশ বতাহে পাহাৰে ভৈয়ামৰে মিলনৰ ছবিয়ে সঁচাকৈ শদিয়াখনক বৰ সৌন্দৰ্যময় কৰি তুলিছিল ককাই তোৰ মনত পৰেনে সৌ লুইতৰ বুকুত প্ৰকাণ্ড ঢৌ মাজেৰে ফেৰী নাৱেৰে পাৰ হৈ যোৱা দুদিন আগৰ ঢলা শদিয়া ফেৰীঘাটৰ কথাবোৰ কিমান যে ভয়াৱহ আছিল যাত্ৰীৰ বুকুত মৃদং খোল বাজিছিল কাৰোবাৰে বুকুত ভয়াৱহ শব্দই কঁপাই তুলিছিল ককাই কটা এতিয়া দেখোন তেনে পৰিৱেশ নাই লুইতৰ বুকুত ভূপেন হাজৰিকাৰ হেতুগুৰি ঢলা শদিয়াক একলগ কৰিলে ককাই ইমান যে মৰম শদিয়াবাসী ৰাইজৰ বাবে সেই ৰজাঘৰীয়া যোদ্ধাজনক সঁচাকৈ চেলুট মাৰিছো বহুদূৰ পাৰ হৈ আহিলোঁ ঘপককৈ চকুত পৰিল তাহানি দিনৰ শংকৰদেৱ মাধৱদেৱে গঢ়া নামঘৰবোৰলৈ অসম দৰ্শন আঁচনিয়ে দেখোন গাঁৱৰ নামঘৰবোৰ পকীকৰণ কৰিলে ঘৰৰ আগত থকা বোকা পানীৰে ভৰি থকা ৰাস্তাবোৰ দেখোন পকী হ'ল ককাই সঁচাকৈ আপোনালোক ভাগ্যৱান সঁচা অন্তৰে শদিয়া ৰাইজক ভাল পোৱা ৰজাঘৰীয়া যোদ্ধাজনক পালে ৰাতিপুৱা শুই উঠি ভাবিলোঁ শদিয়াৰ চাৰিহাল গোসাঁনী শালত এগছি চাকি জ্বলাবৰ বৰকৈ মন গ'লেও ভয় পাৰ হ'ম কেনেকৈ সেই বুঢ়া বুঢ়ী শালৰ আগত থকা ভগা লেটেং পেটেং কাঠৰ দলংখন কিন্তু আহি দেখিলোঁ দলংবোৰ পকী হ'ল সকলো পৰিৱৰ্তন হ'ল টিকং তৰাণী মেচিকি গাঁৱৰ খলা বোমা বোকা ৰাস্তাবোৰ শাললৈ আহিলোঁ শালৰ চাৰিবেৰে উৰি ফুৰা জাক জাক পাৰৰ পক্ষীবোৰে সঁচাকৈ শালখনক বৰ সৌন্দৰ্যময় কৰি তুলিছে চাইনবোৰ্ডত জিলিকি আছে শদিয়াৰ বিধায়ক বলিন চেতিয়াৰ লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নাম তেওঁলোকৰ বৃহৎ সাহায্য পুঁজিৰ অনুদানে শালখনক জাকত জিলিকা কৰি তুলিছে
চাওঁতে বেলি যাবৰ সময় হ'ল। দুৰন্তৰ বেগী গাড়ীৰে আহি থাকোঁতে হঠাৎ শৰীৰত জ্বৰ যেন অনুভৱ হ'ল। ভাবিলোঁ চপা খোৱাৰ সেই পুৰণিকলীয়া তাহানি দিনৰ হস্পিটেললৈ গৈ ডাক্তৰক এবাৰ দেখা কৰি আহোঁ। হস্পিটেলত মানুহ জনশূন্য। লাহে বহুত ভয়াৱহ শব্দই বাঢ়ি চলিছে। হঠাৎ লগ পাই গ'লোঁ মানুহ এজনক। সুধি গম পালোঁ শদিয়াত নতুন হস্পিটেল হ'ল। কি যে আচৰিত, কি যে পৰিৱৰ্তন। মোৰ শৰীৰত জ্বৰ লাগি থকা গাটো তৎক্ষণাত আঁতৰি গ'ল। হাবিৰ তলীয়া জংঘলে আৱৰি থকা ঠাইটুকুৰাক সঁচাকৈ উন্নয়নৰ ছবিয়ে ৰঙিল কৰি পেলাইছিল। ককাই, আমাৰ আৰু ক'বলৈ ভাষা নাই। মোৰ পেহী মাহীৰ টুপচিগা গাঁৱৰ মানুহবোৰ মুখত আজি হাঁহি। বহু কষ্ট যান্তনাত জীয়াই আছিল মানুহবোৰ। বাৰিষাৰ ফেনে ফুটুকাৰে বৈ গৈছিল ভয়াৱহ পানী। গৰু ছাগলী মৃত্যু কিৰিলি শব্দ কঁপাই তুলিছিল নিৰ্লোকৰ বুকুত। চকুৰ পৰশতেই গোহালিৰ গৰুহালো উটুৱাই লৈ গৈছিল। আজি যে কিমান পৰিৱৰ্তন। সঁচাকৈ সেই খলা বোমা ৰাস্তাবোৰ পকী হ'ল। টুপচিগা কুন্দিলিৰ নৈৰ ওপৰত দলং। সঁচাকৈ অদ্ভুত। চাউলুং চুকাফাই গঢ়ি যোৱা উজনি অসমৰ শদিয়াখনৰ ৰূপটোৱে সঁচাকৈ বদলি কৰি পেলালে। হাবিতলীয়া গাঁওখনৰ ভিতৰত জ্বলি থকা ধেমেকি চাকি গছি আৰু নাই। ৰং বিৰঙৰ লাইটৰ পোহৰে চাৰিওফালে জোনাক। ককাই, অসমৰ ইতিহাসত ৰজাঘৰীয়া যোদ্ধাজনক নাম সঁচাকৈ জিলিকি উঠক সৰ্বকাললৈ, অনাদি অনন্ত কাললৈ নীলিম আকাশত। শুনিলোঁ সকলোৰে মুখত এটাই শব্দ, বলিন চেতিয়া আমাৰ ৰজা, বলিন চেতিয়া আমাৰ ৰজা। সঁচাকৈ বলিন চেতিয়া আমাৰেই ৰজা। ধন্যবাদ।